Hey guys, good morning and welcome back to my channel Let's Study Bank. তো বন্ধুসকল আজি আমি ডিসকাস কৰিম SBI আৰু IBPS প্ৰিলিমছৰ মানে যিকোনো এক্সামৰ বেংকৰ এক্সামৰ প্ৰিলিমছত আহিব পৰা সিটিং আৰু পাজলৰ কোৱেশ্যনৰ বিষয়ে। তো বৰ্তমান আজি ডেটটো হ'ল মে'ৰ 1 তাৰিখ আৰু আগন্তুক পৰীক্ষাবিলাকৰ ভিতৰত প্ৰথমতে আছে আমাৰ SBI ক্লাৰ্ক। তো SBI ক্লাৰ্ক আছে, তাৰপিছত আমাৰ RRBৰ এক্সামবিলাকো আহি আছে, তাৰপিছত আমাৰ IBPSৰ এক্সামবিলাকো আহি আছে। গতিকে আমি ক্লাৰ্কৰ সম্বন্ধিত মানে ক্লাৰ্কৰ প্ৰিলিমছত আহিব পৰা কুৱেশ্যনবিলাক মানে সিটিং আৰু পাজলৰ কুৱেশ্যনবিলাক আমি ডিসকাস কৰিম। তো বন্ধুসকল বেছি পলম নকৰি আমি ষ্টাৰ্ট কৰোঁ। আমাৰ প্ৰথম কুৱেশ্যনটো আছে যে কি, তো চাওক এইটো কুৱেশ্যন আপোনালোকে প্ৰথমতে ট্ৰাই কৰক, যে নিজে কৰিব ট্ৰাই কৰক, ইয়াৰ স্ক্ৰীনশ্বট লৈ বা পজ কৰি ভিডিঅ'টো। তাৰপিছত মই ইয়াৰে সলিউশ্যনটো নেক্সট পেজত কৰিব চেষ্টা কৰিম। তো এতিয়া আহক আমি সলিউশ্যনটোলৈ চাওঁ। তো চাওক এই কুৱেশ্যনটো দিয়া আছে আমাৰ, মই ইয়াতে লিখি লৈছোঁ অলপ ছাইডত যাতে মোৰ ইয়াতে এইখিনি স্পেচত কৰা সুবিধা হয়। তো প্ৰথমতে আমাৰ কি দিয়া আছে কুৱেশ্যনটো আমি পঢ়ি চাওঁ অলপমান। চাওক 8 persons আমাৰ 8% দিয়া আছে attend a seminar on 4 different months of January, April, November, December of the same year. তো আমাৰ কি কৈছে যে 8জন মানুহে 4টা মাহত সেমিনাৰ এটেণ্ড কৰিছে আৰু কি কৰিছে যে সেমিনাৰ was held on either 15th or 25th of the month. তো জানুৱাৰী আমাৰ 4টা মাহ দি আছে, জানুৱাৰী, তাৰপিছত জানুৱাৰী, এপ্ৰিল, নৱেম্বৰ, ডিচেম্বৰ, জানুৱাৰী, এপ্ৰিল, নৱেম্বৰ আৰু ডিচেম্বৰ। তো এই 4টা মাহ দি আছে আৰু ইয়াৰ কি কৈছে যে 15 তাৰিখ নহ'লে 25 তাৰিখে মানুহকেইজনে এটেণ্ড কৰে বুলি কৈছে। তো জানুৱাৰী 15-25, এপ্ৰিল 15-25 আমি এনেকৈ চাৰ্টখন বনাই ল'লোঁ। তো এতিয়া চাওক কি কৈছে যে জি এটেণ্ডছ সেমিনাৰ অন 15th of the month which has only 30 days. তো আমাৰ ইয়াতে 30 daysৰ কি আছে চাওক, জানুৱাৰীত 31 দিন আছে, এপ্ৰিলত 30 দিন হ'ব, ডিচেম্বৰত 31 দিন আমি জানো, আৰু নৱেম্বৰত 30 দিন হ'ব। তো কি কৈছে ইয়াতে যিয়ে এটেণ্ড কৰে সেমিনাৰ অন 15th of the month 15 তাৰিখে এটেণ্ড কৰে বুলি কৈছে, য'ত 30 দিন আছে। তাৰমানে আমাৰ হয়তো যিয়ে এপ্ৰিলৰ 15 তাৰিখে কৰিব, নহ'লে আমাৰ কি হ'ব, মই আৰু এটা পচিবিলিটি বনাই লৈছোঁ, নহ'লে যিয়ে নৱেম্বৰৰ 15 তাৰিখে এটেণ্ড কৰিব। অ'কে, নেক্সট কৈছে আমাৰ M and J attends the seminar on the same month before G but not in April. তো M কৈছে যে জিৰ আগত হ'ব M আৰু J জিৰ আগত হ'ব, কিন্তু জি মানে M আৰু J এপ্ৰিলত হ'ব নোৱাৰে, দুয়োটা ছেম মান্থত হ'ব। তাৰমানে আমাৰ ইয়াতে কি হ'ল, পচিবিলিটি দুটাই থাকিল, হয়তো ইয়াতে M J হ'ব, নহ'লে ইয়াতে হ'ব আমাৰ M বা J। আৰু ঠিক তেনেদৰে যিহেতু ইয়াতে এপ্ৰিল হ'ব নোৱাৰে ছেকেণ্ড পচিবিলিটিটো, তো ইয়াতে আমাৰ হয়তো M J জানুৱাৰীৰ এই দুটা দিনতে হ'ব। আৰু কি কৈছে যে M attends the seminar after J, তাৰমানে Jৰ পিছত আছে M, গতিকে আমাৰ প্ৰথমতে J হ'ব, তাৰপিছত M হ'ব। গতিকে আমাৰ প্ৰথমতে J পালোঁ, তাৰপিছত পালোঁ আমি কি M। ইয়াতে আমাৰ কি হ'ব, প্ৰথমতে হ'ব J, তাৰপিছত হ'ব আমাৰ M। অ'কে, আমাৰ এইখিনি ক্লিয়াৰ হৈ গ'ল। নেক্সট কৈছে যে no one attends the seminar after F. এফৰ পিছত কোনেও সেমিনাৰ এটেণ্ড নকৰে, এফৰ পিছত কোনো সেমিনাৰ এটেণ্ড নকৰে, তাৰমানে আমাৰ এফটো কি হ'ব, শেষত হ'ব। তো আমি এনেকৈ ক'ব পাৰোঁ। নেক্সট কৈছে যে only one person attends the seminar between M আৰু K. M আৰু Kৰ মাজত মাত্ৰ এজন, গতিকে আমাৰ M যদি ওপৰত হয় K তলত হ'ব, M যদি ইয়াতে হয় আমাৰ K ইয়াতে হ'ব। ঠিক আছে, তাৰপিছত কৈছে যে both H and L attend the seminar on 15th of different months. তো H আৰু L 15 তাৰিখে কৰিব, কিন্তু বেলেগ বেলেগ মাহত কৰিব। অ'কে, তো আমাৰ কি হ'ব, H আৰু L বুলি কৈছে, গতিকে আমাৰ 15 তাৰিখ এটা আছিল আৰু 15 তাৰিখ এটা আছিল, তো হয়তো ইয়াতে H বা L হ'ব, নহয়তো ইয়াতে H বা L হ'ব। আৰু ইয়াতে কেনেকুৱা হ'ব, হয়তো ইয়াতে HL হ'ব, নহ'লে হ'ব আমাৰ ডিচেম্বৰ মাহত HL হ'ব। ঠিক আছে, তো আমাৰ ইয়াৰ পিছত কি কৈছে যে L does not attend the seminar on December. L ডিচেম্বৰত নকৰে, গতিকে আমাৰ এইটো কেঞ্চেল হৈ যাব, ইয়াতে হ'ব আমাৰ H। ঠিক আছে, ইয়াতে হ'ব আমাৰ H। তো আমাৰ L থাকিল ইয়াতে, গতিকে আমাৰ ইয়াতে L হ'ব আৰু ইয়াতে হ'ব আমাৰ নৱেম্বৰত L হ'ব। ঠিক আছে, এতিয়ালৈকে দুয়োটা পচিবিলিটি আমাৰ মিলি আছে। নেক্সট কি কৈছে L and I attend the seminar on the same month. L আৰু I ছেম মান্থত এটেণ্ড কৰে সেমিনাৰখন। তো আমাৰ এইটো L হ'লে ইয়াতে I হ'ব নোৱাৰে, গতিকে ইয়াতে I নহয়, গতিকে এইটো কেঞ্চেল, তাৰমানে এইটো কেঞ্চেল। তো ইয়াতে যদি L হয় I হ'ব আমাৰ ইয়াতে, আৰু আমাৰ এইটো প্ৰথম পচিবিলিটিটো শুদ্ধ হৈ যাব। তো আমাৰ এতিয়া কম্বিনেশ্যনটো কি হ'ব, JM GK LI HF। যদি আপোনালোকৰ মিলিছে তেনেহ'লে মোক
কমেণ্ট কৰি জনাব আৰু ইয়াতে এতিয়া কুৱেশ্যনটো দিয়া আছে গতিকে ইয়াতে আমাৰ এই কম্বিনেশ্যনটোৰ পৰা আমি পিছৰ কুৱেশ্যনকেইটাত ট্ৰাই কৰিম চাওক তো প্ৰথম কুৱেশ্যনটো আমাৰ কি আছে হাউ মেনি পাৰ্চন এটেণ্ড দ্য ছেমিনাৰ বিটুইন দ্য পাৰ্চন আই এণ্ড জে আই আৰু জেৰ মাজত কিমানজন হাউ মেনি পাৰ্চন আছে কিমানজন পাৰ্চন আছে চাওক আমি আইটো হ'ব আৰু আমাৰ জে হ'ব ওপৰৰটো তো আই আৰু জেৰ মাজত 1 2 3 4 গতিকে 4জন আছে তো আমাৰ প্ৰথম অপশ্যনটো হ'ব 4 নান 1 2 3 বুলি আছে গতিকে আমাৰ নান অফ দি যাব কাৰণ আমাৰ এনসাৰটো 4 ওলাইছে ন তো এইটো নান অফ দি যাব চাওক নেক্সট কুৱেশ্যনটো হু এমং দ্য ফলোইং পাৰ্চন এটেণ্ড দ্য ছেমিনাৰ ইমিডিয়েটলি আফটাৰ জিৰ ঠিক পিছত কোনে আছে আমাৰ জিৰ ঠিক পিছত কোনে আছে জিৰ পিছত আছে আমাৰ কে গতিকে আমাৰ অপশ্যনটো হ'ব চি কে গতিকে চি অপশ্যনটো শুদ্ধ হ'ব ওকে 3 নম্বৰ কুৱেশ্যনটো আছে হুইচ অফ দ্য ফলোইং ষ্টেটমেণ্ট ইজ নট ট্ৰু তো কোনটো শুদ্ধ নহয় সেইটো সুধিছে আমাৰ তো প্ৰথমতে কৈছে এম এটেণ্ড দ্য ছেমিনাৰ ইন জানুৱাৰী তো মই এটা কাম কৰোঁ ইয়াতে পৰা কম্বিনেশ্যনটো লিখি লওঁ জে এম জি কে এল আই এইচ এফ তো জে এম জি কে এল আই এইচ এফ তো এইটো আছিল জানুৱাৰীত এইটো আছিল এপ্ৰিল এইটো আছিল নৱেম্বৰ আৰু এইটো আছিল ডিচেম্বৰ ঠিক আছে তো আমাৰ কি কৈছে এম এটেণ্ডছ দ্য ছেমিনাৰ ইন জানুৱাৰী এম জানুৱাৰী গতিকে এইটো শুদ্ধ হ'ব আই এটেণ্ডছ দ্য ছেমিনাৰ বিফ'ৰ এইচৰ আগত আছে আইটো গতিকে এইটো আমাৰ আইটো এইচৰ আগত আছে এইটো আমাৰ আই গতিকে এইটো এইচৰ আগত আছে গতিকে এইটো শুদ্ধ হ'ব নেক্সট কৈছে যে জি এটেণ্ডছ দ্য ছেমিনাৰ অন 15th নৱেম্বৰ নৱেম্বৰৰ 15 তাৰিখটোত এল হে আছিল গতিকে এইটো ফুল হ'ব এতিয়ালৈকে এইটো ফুল হৈছে মোৰ দেন 2 পাৰ্চন এটেণ্ড দ্য ছেমিনাৰ আফটাৰ এলৰ পিছত দুটাতকৈ বেছি আছে হয় আমাৰ তিনিটা আছে আমাৰ গতিকে এইটো শুদ্ধ হ'ব আৰু কৈছে যে এইচ এটেণ্ড দ্য ছেমিনাৰ বিফ'ৰ এফৰ আগত আছে এইচটো গতিকে এইটো আমাৰ শুদ্ধ হ'ব তাৰমানে আমাৰ শুদ্ধ উত্তৰ হ'ব চিটো যে জি এটেণ্ডছ দ্য ছেমিনাৰ অন 15th of the নৱেম্বৰ সেইটো আমাৰ ফুল হ'ব গতিকে সেইটো আমাৰ এনচাৰ হ'ব 4 নম্বৰটো কৈছে যে 4 of the following are alike তাৰমানে 4টা ইয়াৰে 5টা অপশ্যনৰ 4টা মানে এলাইক আছে একে আছে আৰু এটা মানে অড ওৱান আউট বিচাৰিব দিছে আল্টিমেটলি তো কোনটো আমাৰ অমিল সেইটো দিছে তো আমাৰ অপশ্যন কেইটা কি আছে জে জি এল এইচ কে তো জে জি এল এইচ কে আমি মিলাই চাম জে জি এল এইচ কে তো চাওক আপোনালোকে যদি লক্ষ্য কৰে মই ভালকৈ ইয়াতে দেখুৱাই দিছোঁ তো জে জি এল এইচ কেৰ ইয়াতে যদি আপোনালোকে ভালকৈ লক্ষ্য কৰে ইয়াতে কি আছে চাওক জেটো 15 তাৰিখে জিটো 15 তাৰিখে এলটো 15 তাৰিখে এইচটো 15 তাৰিখে আৰু কেটো 25 তাৰিখে গতিকে আমাৰ কেটো হ'ব অশুদ্ধ গতিকে কেটো আমাৰ অমিল হ'ব এনসাৰ ই 5 নম্বৰটো দিয়া আছে আমাৰ হাউ মেনি পাৰ্চন এটেণ্ড দ্য ছেমিনাৰ বিফ'ৰ দ্য ওৱান হাউ মেনি পাৰ্চন এটেণ্ড দ্য ছেমিনাৰ বিফ'ৰ দ্য ওৱান হু এটেণ্ডছ দ্য ছেমিনাৰ ইমিডিয়েটলি বিফ'ৰ কে তো ইমিডিয়েটলি বিফ'ৰ কে মানে কেৰ ঠিক আগত যোনে আছিলে তেওঁৰ আগত কিমানজন পাৰ্চন আছে সেইটো দিছে আমাৰ তো ইয়াতে চাই লওঁ ইয়াতে চাব পাৰে কেৰ ইমিডিয়েটলি আগত আছিল আমাৰ জি আৰু জিৰ আগত কিমানজন আছিলে 2জন আছিলে গতিকে এনসাৰটো হ'ব আমাৰ 2 অপশ্যন চি 2 হ'ব আৰু এবাৰ আমি কনফাৰ্ম কৰি লওঁ চাওক কেৰ ইমিডিয়েটলি আগত জি আছিলে আৰু জিৰ আগত 2জন আছিলে গতিকে আমাৰ এইটো হ'ব 2 এনসাৰ হ'ব আমাৰ ঠিক আছে তো এইকেইটা আছিল কুৱেশ্যন আমাৰ আজিৰ পাজলৰ ভিডিঅ'টোত মই নেক্সট ভিডিঅ'বোৰত আৰু পাজলৰ কুৱেশ্যন আৰু চিটিং এৰেঞ্জমেণ্টৰ কুৱেশ্যনবিলাক আনিব চেষ্টা কৰিম যদি আপোনালোকৰ বেলেগ তেনেকুৱা কিবা যদি ডাউট থাকে কনফিউজন থাকে বা বেলেগ কুৱেশ্যন থাকে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব তো আজিলৈ এইখিনি ধন্যবাদ